হ্যালো ভ্রান, কি খবর আপনার? আশা করছি সকল ভালে আছে। 2023 বর্ষটো মোৰ বাবে বহুত বেছি ভাল লগা আছিলে। 2023 বর্ষত ইউটিউব চ্যানেল স্টার্ট কৰিছিলোঁ, 2023 বর্ষৰ ফেভারিট স্টার্ট কৰিছোঁ। তাৰ আগতে ভিডিও দিছিলোঁ, তাৰ আগতে ভিডিও ইমান দিয়া নাছিলোঁ। 2023 বর্ষৰ পৰা ভিডিও দিছিলোঁ, তাৰপিছত 2023 বর্ষৰ মেৰ পৰা ধুনীয়াকৈ মানে অলপ কনসিস্টেন্টলি ভিডিও দিয়া কৰিছিলোঁ। আৰু তাৰপিছত আপোনালোকে মৰম দিছে, আজি বহুতখিনি মৰম দিলে। মৰম দিয়াৰ বিনিময়ত আজি 5000 সাবস্ক্রাইবার কমপ্লিট হ'ল। আজি 2023 বর্ষৰ 31 ডিচেম্বৰ তাৰিখে 5000 সাবস্ক্রাইবার কমপ্লিট হ'ল। আপোনালোকৰ মৰম, আপোনালোকৰ ভাল পোৱাৰ বাবে এটা এটা সাবস্ক্রাইবার আপোনালোকে সাবস্ক্রাইব কৰিছে মোৰ ভিডিঅবোৰ চাই। আৰু এইটো বৰ্ষৰ মোৰ বহুত বেছি ভাল লাগিলে। ৰবিদাৰ লগত ধুনীয়াকৈ ভিডিঅ' বনালোঁ, যতীন বৰাৰ লগত ভিডিঅ' বনালোঁ, প্ৰস্তুতি পৰাশৰ লগত ভিডিঅ' বনালোঁ, আৰু এনেকৈ ধুনীয়াকৈ বহুতকেইটা ডাঙৰ ডাঙৰ মানুহ লগ পালোঁ। ডাঙৰ ডাঙৰ মানুহ লগ পালোঁ আৰু সেইকাৰণে বহুত বেছি ভাল লাগিলে। আৰু এই বৰ্ষটো মোৰ বাবে ভালেই বুলি ক'ব লাগিব। আৰু আপোনালোকৰ আশীৰ্বাদ, আপোনালোকৰ মৰম, ভাল পোৱাৰ বাবে এইখিনি সম্ভৱ হৈছে। আৰু 5000 সাবস্ক্রাইবারটো মোৰ কাৰণে যথেষ্ট সাবস্ক্রাইবার, কিছুমানৰ কাৰণে কম হ'ব পাৰে, কিন্তু মোৰ কাৰণে আপোনালোকৰ মৰম, আপোনালোকৰ ভালপোৱা, আপোনালোকৰ যিখিনি মানে এই মৰম, এইখিনিৰ কাৰণে হৈছে গোটেইখিনি। আৰু এই বৰ্ষটোতে মই প্ৰিয়ম পল্লৱীক লগ পালোঁ, ৰাজকুমাৰক লগ পালোঁ, এনেকুৱা মানে ভালেকেইটা অভিনেতা অভিনেত্ৰীক লগ পালোঁ, কণ্ঠশিল্পীক লগ পালোঁ। লগ পাই ধুনীয়াকৈ ভিডিঅ' কৰিলোঁ তেওঁলোকৰ লগত। আপোনালোকে সেই ভিডিঅ'বোৰ বহুত ভাল পাইছে, বহুত মৰম দিছে সেই ভিডিঅ'বিলাকত, বহুত বেছি ভাল লাগিছে। অহাকালিৰ পৰা আকৌ নতুনকৈ এটা মন লৈ, নতুন এটা চিন্তা লৈ আগবাঢ়িম। আৰু আপোনালোকে সদায় ছাপৰ্ট কৰিব বুলি মোৰ বিশ্বাস আছে, আপোনালোকৰ মৰম, ভালপোৱা সদায় মোৰ লগত থাকিব বুলি বিশ্বাস আছে। আৰু আপোনালোকে চাই থাকিব ভিডিঅ'বোৰ। আৰু আজি এইটো লাষ্ট ভিডিঅ' আছিলে 2023 বৰ্ষ। আৰু আপোনালোকে যাতে নতুন বছৰটো খুব ধুনীয়া হয়, খুব ভাল হয় আৰু নতুন নতুন চিন্তাৰে আগবাঢ়িব পাৰে, তাৰ বাবে আজি শুভেচ্ছা দিছোঁ। অহাকালি আপোনালোকৰ কাৰণে আৰম্ভণি কৰিম নতুন এটা ভিডিঅ', নতুন এটা জাৰ্ণি, নতুন এটা মন লৈ অহাকালিৰ পৰা ভিডিঅ' আৰম্ভণি কৰিম। বাই বাই 2023। এইটো ভিডিঅ'খিনিতে আমাৰ নেক্সট ভিডিঅ'ত আকৌ লগ পাম। লাভ ইউ।